হেল্ল' ফ্ৰেণ্ডছ, ৰূপা লাইফ ষ্টাইল চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ ভগৱানে আপোনালোক সকলোকে ভালে ৰাখিছে। গাহৰি মাংস আৰু লাই শাকৰ ৰেচিপি এটা বনাবলৈ গৈ আছোঁ। যিহেতু আমি ৰেচিপিটো খাম, গতিকে কেনেকৈ বনাওঁ আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰিব ওলাইছোঁ। এয়া হাফ কেজি গাহৰি মাংস, এইখিনি বইল কৰি লৈছোঁ। বইল কৰি পানীটো আঁতৰাই চাফাকৈ ধুনীয়াকৈ ধুই লৈছোঁ। এয়া তিনিটা আলু বইল কৰি লৈছোঁ। এয়া কলা লাই শাকটো ল'লোঁ, এইটো দুই মুঠি লৈছোঁ আৰু এইটো ডখৰ ডখৰকৈ কাটি ল'ম দীঘল দীঘলকৈ। এয়া কাটি ল'লোঁ দীঘল দীঘলকৈ। দুটা পিঁয়াজ কাটি লৈছোঁ, লং ইলাচি ডালচেনি লৈছোঁ, ধনিয়া অলপ লৈছোঁ, ধনিয়া পাত্তা অলপ লৈছোঁ, শুকান জলকীয়া কেইটামান লৈছোঁ আৰু তেজপাত এখিলা লৈছোঁ। জলকীয়া গুড়ি, হালধিৰ গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, জালুকৰ গুড়ি আৰু নহৰু, আদা আৰু কেঁচা জলকীয়া পেষ্ট বনাই লৈছোঁ। এই কেৰাহীত তেল দিছিলোঁ, তেল গৰম হৈ গ'ল। এতিয়া ইয়াত দি শুকান জলকীয়া দীঘলকৈ আৰু দিম লং ইলাচি ডালচেনি তেজপাত্তা দি এইখিনি লৰাম আৰু পিঁয়াজটো লাল হোৱালৈকে ভাজিম। এয়া পিঁয়াজ ভাজ খাইছে। এতিয়া ইয়াত দিম গুড়া মছলা, জিৰা গুড়ি, ধনিয়া গুড়ি, জালুকৰ গুড়ি, জলকীয়া গুড়ি, হালধি আৰু চিকেন মছলা, এই গোটেইখিনি ইয়াত মিক্স কৰি দিয়া আছে। এইখিনি ভাজ খাই গৈছে। ইয়াত দিম আদা, নহৰু, কেঁচা জলকীয়া পেষ্ট দুই চামুচ। এইখিনি ভাত খোৱালৈকে ভাজিব লাগিব। এইখিনি ভাজ খাই গৈছে। এতিয়া ইয়াত দিম বইল গাহৰি মাংসখিনি, পৰ্ক এইখিনি দিম দি এইখিনি মছলাৰ লগত মিক্স হোৱাকৈ লৰাই দিম। ইয়াত দিছোঁ নিমখ আৰু এইখিনি লৰাই দিম। এয়া 5 মিনিটৰ পাছত এইখিনি ফ্ৰাই হৈছেহি। এতিয়া ইয়াত দিম আলু, বইল আলু। আপোনালোকে বইল আলু দিব নেকি চাইলে স্কিপ কৰিব পাৰে। মই বইল আলু দিছোঁ, দি এইখিনি মিক্স কৰি আকৌ 2-3 মিনিট ৰাখি দিম গেছত। এতিয়া আলু আৰু পৰ্ক সিজি গৈছে। এতিয়া ইয়াত দিম লাই শাক, কলা লাইটো। এইখিনি যিহেতু এতিয়া লৰাব নোৱাৰি, গতিকে ঢাকোন মাৰি জহি যোৱালৈকে ৰাখি দিম। এয়া এইখিনি জহি গৈছে। এতিয়া মাংস, মছলা আৰু লাই শাকখিনি ভালকৈ মিলাই দিম যাতে গোটেইখিনি একেলগে মিক্স হৈ যায়। এতিয়া লৰাই দিম ভালকৈ। এয়া এইখিনি লৰাই দিলোঁ ভালকৈ। দেখিছেনে লাইপাতখিনি মৰহি গৈছে, আৰু কিছু সময় সিজালেই হ'ব। আকৌ এনেদৰে 5 মিনিট মিডিয়াম ফ্লেমত। এয়া 5 মিনিটৰ পিছত আকৌ এবাৰ লৰাই দিছোঁ গাহৰি মাংস। এয়া পৰ্কৰ ৰেচিপিটো ৰেডি হৈ গৈছে। এতিয়া ইয়াত দিম ধনিয়া পাত্তা, ধনিয়া পাত্তা দি লৰাই দিম। এইখিনি হৈ গ'ল। এতিয়া গেছটো অফ কৰি দিম আৰু 5 মিনিটৰ কাৰণে, ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম।
বন্ধু বান্ধৱীসকল আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব যিসকল বন্ধু বান্ধৱী আজি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু ওচৰতে থকা ঘণ্টাটো টিপি দিয়ে ঘণ্টাটো টিপিলে আপোনালোকে মোৰ ভিডিঅ'বোৰ প্ৰথমতে চাবলৈ পাব মোৰ নতুন নতুন ভিডিঅ'বোৰ সম্পূৰ্ণৰূপে চাব বুলি আশা ৰাখিলোঁ ইমান সময় ধৰি মোৰ ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ আৰু মই বনোৱা ৰেচিপিটো আপোনালোকেও এদিন এনেদৰে বনাব বুলি অনুৰোধ জনালোঁ ইমান সময় ধৰি মোৰ ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ জনোৱাৰ লগতে আকৌ এটা নতুন ৰেচিপি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ